নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ কানাডাৰ ভেংকুভাৰ চহৰৰ পৰা। আৰু কানাডাৰ ভেংকুভাৰ নামৰ চহৰখনৰ বুকুত এতিয়া এই মুহূৰ্তত এখন ক্ষুদ্ৰ অসম গঢ়ি উঠিছে, আৰু এই অসমৰ বুকুতে জীপাল হৈছে লুইতৰ পাৰৰ গীত মাত কৃষ্টি সংস্কৃতি। আজি আপোনালোকক আমি লৈ যাবলৈ বিচাৰিছোঁ এক বিশেষ অনুষ্ঠানৰ মাজলৈ, য'ত নিজৰ দেশৰ পৰা বহু দূৰত থকা প্ৰৱাসী অসমীয়াসকলে পাতিছে নিজৰ দেশক উদযাপন কৰাৰ এক বিশেষ উৎসৱ। অপেক্ষাৰ পাছত আজি নৰ্থ আমেৰিকা আৰু কানাডাত থকা অসমীয়াসকল আকৌ লগ হৈছে, আকৌ এবাৰ শিপাৰ সন্ধান কৰিবলৈ সাজু হৈছে প্ৰত্যেকগৰাকী অসমীয়া প্ৰৱাসী। আৰু আজি ভেংকুভাৰত অনুষ্ঠিত হৈ থকা 40 সংখ্যক অসম সন্মিলনৰ মজিয়াত এতিয়া অসমীয়াসকলৰ মনৰ বতৰা আমি লৈ যাবলৈ চেষ্টা কৰিম অসমলৈ, আপোনালোকৰ মাজলৈ। 40 সংখ্যক অসম কনভেনশ্যন আৰম্ভ হ'ল। আপোনালোকে 40 বছৰ সকলো অসমীয়াক একগোট কৰি বছৰত এবাৰ হ'লেও আপোনালোকে স্মৰণ কৰে নিজৰ কৃষ্টি সংস্কৃতিক। কিমান এই দীঘলীয়া যাত্ৰা কিমান সহজ আৰু কিমান প্ৰত্যাহ্বানমূলক? সহজ হয়, বহুত মানুহ বহুত দূৰৰ পৰা আহেতো। আমি আহিছোঁ লছ এঞ্জেলিছৰ পৰা, আমাৰ কাৰণে ইমান কষ্ট হোৱা নাই। বহুতে নিউয়ৰ্কৰ পৰা আহে, অল অভাৰ দ্য কাণ্ট্ৰি আহে। খৰচ হয়, বাট এই কালচাৰটো আমি কিমান মিছ কৰোঁ। সেইকাৰণে আমি ইয়ালৈ আহোঁ প্ৰত্যেক বছৰ, আহি পেলাই আমি এইটো মানে উই মিক্স উইথ এভৰি বডি। অহা বছৰ, কিন্তু মই এটা এনাউন্সমেণ্ট কৰিছোঁ, অহা বছৰ লছ এঞ্জেলিছত হ'ব দ্য এণ্টাৰটেইনমেণ্ট কেপিটেল অফ দ্য ৱৰ্ল্ড। তাতে মই চবক নিমন্ত্ৰণ কৰিছোঁ, অসমৰ মানুহবোৰক। কিমান বছৰ? অঁ, এইখন 53 বছৰ। 53 বছৰ থাকিলে অসম এৰি? 53 ইয়াৰ্ছ। কেনেকুৱা অভিজ্ঞতা, কি ফিল কৰে এতিয়াও তথাপিও অসমখনলৈ মনত? মানে একদম মানে কুঁৱলী বয়সতে বিয়া হৈ আহিছিলোঁ, মোৰ তেতিয়া 18 বছৰ আছিলে। একো নাজানো, প্ৰথমবাৰ অসমৰ পৰা বাহিৰলৈ ওলাই আহিছোঁ। তাৰপিছতে বহুত ইয়াৰ কথা বাৰ্তা শিকিলোঁ, মেলিলোঁ, ইয়াৰ এক্সপিৰিয়েঞ্চ ল'লোঁ, ইয়াতে কলেজৰ পৰা পাছ কৰিলোঁ, চাকৰি কৰিলোঁ, এতিয়া ৰিটায়াৰ্ড আফটাৰ 53 ইয়াৰ্ছ। অসমখন এতিয়া পাহৰিব নোৱাৰোঁ, গতিকে আমি অসমৰ কালচাৰটো সংস্কৃতি ইয়াত যিমান পাৰোঁ বুজাই ৰাখিছোঁ, আমাৰ ল'ৰা ছোৱালীকো শিকাই আহিছোঁ। অসমীয়া কিবা গান এটা গুণগুণাই দিব নেকি? বিহুৰণ বিৰিণা অ আইতা কে ৰুমণি থুৰিয়া, তাতে সমনীয়া অ আইতা তুমি আমাৰ জুৰিয়া, বহাগতে পাতি যাওঁ বিয়া অ আইতা, বহাগতে পাতি যাওঁ বিয়া। আটাইতকৈ বেছি কি মনত পৰে? মৰম, চব মানুহবিলাকৰ পৰা দূৰত যে মৰমটো মিছ কৰোঁ খুব বেছি। মোৰ হেৰি, মই বৰ ভাল পাইছোঁ দেই এইটো কৰা দেখি। কিনো গাম? যি মনলৈ আহিছে এতিয়া অসম বুলি ক'লে আপোনাৰ কি বস্তু? ৰোৱাবৰ কাৰণে মাটি বানু কাক, ওলাই দেখোন নাহিলে ৰহ দৈৰে জাক, লগে লগে দৌৰি আহিল সেউতিহঁতৰ মাক, পাহাৰ বগাই নামি আহিল ডালিমিৰে যা। তুমিও গোৱা। নৌকৰ কাৰণে মাটি বানু কাক, বৰ সুন্দৰ, সকলোৱে এতিয়াও পাহৰা নাই। আমেৰিকা আৰু কানাডাত বাস কৰা প্ৰৱাসী অসমীয়াসকলৰ এই বিশেষ অনুষ্ঠানৰ মাজত জীপাল হৈছিল বহুকেইজন অসমৰ পৰা অহা শিল্পীৰ সংগীতৰ লহৰে তেওঁলোকক অধিক মায়াময় কৰি তুলিছিল। আহক আমি প্ৰথমতে জুবিন গাৰ্গৰ গীতৰ মাজলৈ যাওঁ। দেখা পারো তোমার ছবি ধরা দিলা কুপনে আগে ইয়ার খুন, তুমি যেমন শুকান বরত নিয়ে রোদরে নাই মোর দেহত প্রতি পুয়া
শেষ হব ভাবো তোমার বুকু মায়াবীর যাদের বুকু দেখা পারো তোমার ছবি ধরা গেল কুপরে আগে প্রতি শরতর প্রভাতি ফুলে কব কুমাকে মোর কথা প্রতি মেঘালির নিশা জোরে কব তোমাকে মোর ব্যথা তোমার ছবি ধরা দিল কুপরে আগে কি আর কোন দুসকুরে তোমার সারে কপনা তরি দিত নামে শুভ খুঁজিলে মোর দুঘাতে দিত কাতরি কপনা হে তোমার সাথে বহু যুগরে নাচো এধারু খসাম বহু দিনরে আপন নিজান রাতের বুকু দেখা পারো তোমার ছবি ধরা দিল উপরে আগে বিয়ার কোন
ঘুরা পকা করে
কৰি খুব কষ্ট কৰি মই দেখিছোঁ অৰ্গেনাইজ কৰা কিমান ভাল লাগে এটা এবছৰৰ পিছত গোটেইখিনি মানুহক আকৌ একগোট কৰি অসমীয়া কলা সংস্কৃতিক উদযাপন কৰি এবাৰ কনভেনশ্যনলৈকে 40 বছৰ হ'ল আৰু আপোনালোকেতো চেষ্টা কৰি আছে ইয়ং জেনেৰেশ্যনলৈও লৈ যাবলৈ কিমান মিছ কৰে কিমান মানে কি ক'ব অসমীয়া মানুহক তাত আপোনালোকে কিমান ইয়াত থাকিও যে অসমীয়া হৈ আছে অসমলৈ ক'ব বিচাৰিছোঁ যে আমাৰ ল'ৰা ছোৱালীয়ে ইমান ভাল পায় কনভেনশ্যনখন আমাৰ এইবাৰ এনেই ক'ব গ'লে আমাৰ বহুত কনফ্লিক্ট আছিলে মিলা নাছিলে কিন্তু ল'ৰা ছোৱালীয়ে কৈছে যে নহ'ব আমি আহিবই লাগিব আমি দুসপ্তাহ আগতে টিকেট কাটি আহিবলগীয়া হ'ল অফিচৰ কাম ক্ষতি কৰি কাৰণ সিহঁতে এই বন্ধুকেইটা ল'ৰা ছোৱালী দেখিছে সিহঁতে নিজেই নিজৰ মাজত বন্ধু পাতি পেলাই হেৰি কৰি একেলগে লগ পাম বুলি সিহঁতে নিজৰ নিজৰ গ্ৰুপ হেৰি কৰিছে আৰু তাৰপিছত অসমবাসীক ক'ব বিচাৰিছোঁ যে সিহঁতে গান শিকে ভূপেন দাৰ গান জ্যোতি সংগীত ৰাভা সংগীত চব গাই ইয়াতে গানৰ কম্পিটিশ্যন আছে তোমালোকৰ নাম কোৱা ৰেশা কিহত পঢ়ি মানে কি পঢ়ি আছা এতিয়া অসমীয়া জানানে অসমীয়া গান অ'কে প্লিজ sing a song for us উলায়া উলায়া হজাগ জলতা নাপতি থমকি চিৰালে কিনো হব হেনা নিয়ে কলা কাকতি ফৰি নাহু কয়া ৰামৰে দেশতে থকা ৰাৱণ বধুতে চাই যদি চাই জীৱন খুব সুন্দৰ এওঁলোক তৃতীয় প্ৰজন্ম ইয়াতেই জন্ম তেওঁলোকে ইংৰাজীতে পঢ়া শুনা কৰে তথাপিও তেওঁলোকৰ পিতৃ মাতৃৰ পৰা তেওঁলোকে শিকিছে নিজৰ ভাষাটো আৰু তেওঁলোকে গান গাইছে জ্যোতি সংগীত ৰাভা সংগীতৰ পৰা আৰম্ভ কৰি এই সকলোবিলাক তেওঁলোকে শিকিবলৈ চেষ্টা কৰিছে গীত ন মোৰ নাম সংগীত সংগীত নামটোও সংগীত তুমি এটা কি গাবা বিহু মই অলপমান মোৰ বিহু গাওঁ হে বিহু আয়ে বলা যাওঁ দদাই দেওঁ সুতালত হুঁচৰি গাওঁ আহক এবাৰ কল্পনা পাটোৱাৰীৰ গীতৰ মাজলৈ যাওঁ মই এটি যাযাবৰ মই এটি যাযাবৰ ধৰাৰ দিহিঙে দীপাঙে লহৰু নিবিচাৰি নিজা ঘৰ মই এটি যাযাবৰ মই এটি যাযাবৰ প্লিজ লগত যাব মই জানো সকলোৱে জানে যাবর লক্ষ্য বিহীন মোর পিছে আছে পন রঙর খনি যতেই দেখিস ভগাই দিয়ার মন বহু যা যাবর লক্ষ্য বিহীন
মোর পিছে আছে পন রঙর খনি যতেই দেখিছো ভগাই দিয়ার মন মই দেখিছো অনেক গগন চুম্বি অট্টালিকার হারি তার সাথে দেখিছো কত না গৃহহীন নর নারী মই দেখিছো কিছু ঘরর সমুখ বাগিচারে আছে ভরি আরো দেখিছো মরহা ফুলর পাপরি অকালতে আছে হরি বহু দেখে দেখে গৃহদাস দেখি চিন্তিত হও বর মনর মানু বহুতেই দেখো ঘরতে হইছে পর হে মই যা যাবর হে মই যা যাবর ধরার দিঙে দীপাঙে লহরুনি বিচারিনি ঘর মই এটি যা যাবর মই এটি যা যাবর আপনাদের দেখিছে ইতিমধ্যে ইয়াত এখন অসম গড়লৈ উঠিছে গামোচা পাটৰ মুগাৰ কাপোৰৰ প্ৰয়োভৰ ঘটিছে ইয়াতে সকলো জেনেৰেশ্যনৰ ইয়ং জেনেৰেশ্যন আগৰ আমাৰ সকলো জেনেৰেশ্যনৰ মানুহ একেলগ হৈছে আৰু সকলোৱে বিচাৰিছে আকৌ নিজৰ কলা সংস্কৃতিক এবাৰ নতুনকৈ উদযাপন কৰিবলৈ সকলোৱে মনত পেলাইছে অসমলৈ শিপাৰ সন্ধান কৰিছে আজি আকৌ এবাৰ এবছৰৰ পিছত আসাম কনভেনশ্যনত লগ হৈছে কেনেকুৱা লাগিছে অসম অসম অনুভৱ মোর খুব মই যেহেতু হোস্ট কমিটিরে হয় এখানে মোর বিয়াতে ভাল লাগিছে কারণ আমি এই গোটেখিন লগত জড়িত আরম্ভণির প্রায় সেই কারণে আমার বিয়াত ভাল লাগিছে আর যেহেতু ভ্যাঙ্কুভার হওয়ার কারণে আপনার সকল আইছে যে আমার এটা আরো ভাল লাগিছে আর আশা করো সকলে ভাল পাই থাকি পেলায় আর মানে আমি দেখিছো যে মানুষ উৎসাহ হয়েছে উৎসাহ আছে ইয়ং জেনারেশনের সাধারণ আপনার কোরপর আছে কি করে আর কি আমি ইয়ারেই হয় ভ্যাঙ্কুভারের আমি হোস্ট কমিটি আর এখন মোট ফার্স্ট কনভেনশন বহুত শুনেছো কনভেনশনের কথা আহি খুবই ভাল লাগিছে আর ইমানখিনি অসমীয়া মানুষ একেলগে লগ পায় খুব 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 সুখী হয়েছো আর অসমখন খুব মিস করো সেখানে মানুষখিনি লগ পায় খুবই ভাল লাগিছে ঘরের মানুষের কারণে কিবা যদি মেসেজ দিব খুঁজছে আমার জড়িয়ে মা দেউতা তোমালোকে আমাক চাই থাকা এইকেইদিন প্রোগ্রাম হব সবে নাচিম গাম আর বহুত প্রোগ্রাম হব তোমালোকে আমাক চাবা আর মিস ইউ এভরিবডি আইতা তুমি জেরেঙা ককা দেউতা মেজেঙা আইতা তুমি জেরেঙা ককা দেউতা মেজেঙা হানি নন হানি নন হানি নাই পঢ়া শুনা হা নাই বেলেগ একো দেখা নাই আইতা তুমি জেরেঙা ককা দেউতা মেজেঙা ধন্যবাদ আর কি নাম কত থাকে মই অমৃষা মই ভ্যাঙ্কুভারে থাকো ইয়াতে হোস্ট কমিটির পার্ট হয় এন্ড তাই লগত মোর ফার্স্ট কনভেনশন বহুত শুনেছিল কনভেনশন এন্ড ফাইনালি বিং এ পার্ট অফ কনভেনশন ইজ মেকিং মি ফিল লাইক ব্যাক ইন আসাম অসম যেতিয়া আছিল তেতিয়া ইমান মানে অসমীয়া সংস্কৃতি অসমীয়া দিবস ইমান ইমান এটাচমেন্ট আছিলে কিন্তু ইয়াত আহি পেলাই যেতিয়া আকৌ আমি মেকিং দ্য ফিলিং এলাইভ এগেইন ইটস ডিফাৰেণ্ট বেলেগ ভাল লাগিছে আৰু যিহেতু অসমক মিছ কৰোঁ এতিয়া আৰু ভাল লাগিছে সবকে লগ পাই পেলাই আৰু আমাৰ মানুহবিলাকে কয় ইয়াত বেছি উন্নত ইয়াত বহুত সুবিধা আছে তথাপিও অসমখনৰ কথা নিশ্চয় বেলেগ নহয়নে কি বেলেগ মানে তথাপিও অসমখনক কিয় পাহৰিব মাডেলেন অসমখন মাডেলেন আৰু আই থিংক অসমত সেই কমফৰ্টটো আছে যোনটো ইয়াত মই বিৰাতে মিছ কৰোঁ টেকন'লজিকেলি বহুতো এডভান্স ইয়াতে কিন্তু অসমৰ কমফৰ্ট অসমৰ ঘৰখন মা দেউতা সব গোটেই ফেমিলি মেম্বাৰ সবকে মিছ কৰা যায় চ' য়েছ ক'ত আপোনাৰ ঘৰ মই যোৰহাটৰ হয় যোৰহাটৰ আৰু মই ইয়াতে পঢ়ি আছোঁ বৰ্তমান ভ্যাঙ্কুভাৰত কি পঢ়ি আছে এম বি এ কৰি আছোঁ কেনেকুৱা ইয়াত আমাৰ ল'ৰা ছোৱালী ইয়ালৈ আহি পঢ়াটো কিমান সহজ সহজ নে টান মানে তাৰপৰা ইয়ালৈ আহিবলৈ কিমান আই থিংক ইয়াত পঢ়াটো অলপ সহজেই মোৰ প্ৰেক্টিকেল ইণ্ডিয়াত থাকোঁতে অসমত থাকোঁতে যিমান মা দেউতাই পিছত পঢ়িছিল আমাৰ স্কুলৰ পৰা ইঞ্জিনিয়াৰিঙৰলৈকে ইয়াত ইমান সেই তেনেকুৱা নাইকিয়া ৰিলেক্সে হয় ছাবজেক্টছবিলাকো ইমান ডিফিকাল্ট নহয় আৰু আহিবৰ কাৰণেও আজিকালি ইমান সুবিধা আছে সব ফালৰ পৰা সব ইমান গ্ল'বেল হৈ গৈছে তো অহাটোও ইমান একো প্ৰব্লেম নহয়
মানে আহিব পারে যদি আরামসে আরামসে যদি কোনো ইচ্ছা করে নতুন কান্ট্রি এখন আহি পালে নতুন এক্সপিরিয়েন্স লোব কারণে নতুন পহা তো বারো মানে কম যে ইন্ডিয়াটো ইকুয়ালি ভাল হয় কিন্তু যদি সেই এক্সপিরিয়েন্স নতুন বিচারে তেন্তে আহিব কারণে বহুতই সুবিধা আছে। Dance sequence on a medley of Assamese songs. So let's welcome her on stage. কানাডাত এতিয়া ইয়াত সম্পূর্ণরূপে সব অসমীয়া আপনাদের সাজ পারো অসমীয়া এই দিনটোর কারণে কিমান আগ্রহে রয়ে থাকে আপনার এই দিনটোর কারণে খুব আগ্রহে রয়ে থাকা যায় এভরি ইয়ার হয় কারণ আমি হেৰি কলোরাডোর পৰা আহিছো গোটেখিনি
ভাল লাগে, লগ পাই খুব ভাল লাগে। আর ইয়ারে অর্গেনাইজার ডাবু, আমি একেলগে কটনত পড়া পুরোনা ফ্রেন্ডস লগ পাও, আর লড়া ছলিখিনি হেৰি কালচারটো আকো মানে ইউনো। আপনাদের আপনাদের সেকেন্ড জেনারেশনের কারণে অসমিয়াটো শিকাবলে চেষ্টা করে নে, মানে তেওঁলোকে যাতে এই কনভেনশনটো আসলে তেওঁলোকৰ কারণে বেছি? একদম করো করো, ইহতে মানে ঘরতো তাইর ছোৱালী মোৰ ছোৱালীও ঘরত অসমিয়া কথা পাতে। সন্ধিয়াৰ আকাশৰ বকুলি উৰে, আইৰে ঘৰলৈ মনতে পৰে। সঁচাকে নষ্টাল দেখি, আই ঘৰলৈ মনত পৰিছে নাই এতিয়া ইমান সব অসমীয়া মানুহ? আই ঘৰলৈ মনত পৰে, কিন্তু আমি ডেনভাৰত যোনখিনি মানুহ একেলগে থাকোঁ, আমি এটা একদম পৰিয়ালৰ নিচিনা। আমি এভৰি উইকেণ্ড লগ হওঁ, আৰু এই সুৰেখা বা মোৰ নিজৰ বা নিচিনা। তো ল'ৰা ছোৱালীবিলাকেও জেঠাই পেহী তেনেকৈয়ে মাতে সববিলাকক। তো আমি নিজৰ মাজতে এটা সৰু পৰিয়াল গঢ়ি তোলাৰ নিচিনা। আপোনালোকক অঞ্জনাক চিনাকি কৰি দিব নালাগে, সকলো কনভেনশ্যনত আপোনালোকে জানে অঞ্জনা বৰদলৈ যোৰহাটৰ ছোৱালী, গান গায় আৰু খুব অসমখনক ভাল পায়, লগত বুকুত লৈ ফুৰে সদায়। এই মুহূৰ্তত কেনেকুৱা লাগিছে আকৌ এবাৰ এবছৰ? খুব ভাল লাগিছে, আকৌ এবছৰৰ পিছত আমি গোটেইখিনি অসমীয়া গোট খাইছোঁ নৰ্থ আমেৰিকাৰ, আৰু স্পেচিয়েলি তোমালোকো আহিছা, খুব ভাল লাগিছে। ধন্যবাদ আকৌ ওৱান ছেকেণ্ড টু নিউজ লাইভ। আৰু এনেকৈ চলি থাকিব আমাৰ গোটেই সংস্কৃতি, এনেকৈ প্ৰত্যেক বছৰে আমাৰ কনভেনশ্যন হ'ব, প্ৰত্যেক বছৰে অসমীয়া সংস্কৃতি আমি আঁকোৱালি ল'ম, আকৌ এনেকৈ কণ্টিনিউ হৈ থাকিব আৰু। আমি গান এটা শুনি গাই দিম। গান কি গাম মই? ঠিক আছে, অসম দেশৰ বাগিচাৰে ছোৱালী। অসম দেশৰ বাগিচাৰে ছোৱালী, ঝুমুর তুমুর নাচি করু ধেমালি, হে লক্ষ্মী নহয় মোরে নাম চামেলি, বীরবলের বেটি মোর নাম চামেলি। আর আমি স্টেজতো পারফরমেন্স চাবলে চেষ্টা করিম। প্রিয়তরা আকাশর বুতিলো, তুমি যেন আবরি ধরা ভিতরে বাহিরে বই, উখাহর গভীর পিয়াহত তুমি যেন জিয়া সরাই হই, পপিয়া তরা আকাশর বতিল। Thank you.
এবার কল্পনা পাটোয়ারির গীতর মাজলে যাও। Na sante, na sante.
হাবিতে কান্দিলর দৈ কোমল দৈ হাবিতে কান্দিলর দৈ কোমল দৈ হাবিতে কান্দিলর দৈ কোমল দৈ রে কুতর মাধুল হর দৈ কোমল দৈ সিতিকার মুখলর দৈ কোমল দৈ কানতে কান্দিলর দৈ কোমল দৈ কানরে হৈকলির দৈ কোমল দৈ কানতে কান্দিলর দৈ কোমল দৈ কানরে সুবালির দৈ কোমল দৈ আপনাদেরকে ইয়াত এখন 40 সংখ্যক কনভেনশন পাতাটো ইমান মানে অকল কনভেনশন এখন বহুত জোগাড় করবলগিয়া হয়, বহুত প্রিপারেশন থাকে, কিন্তু সেই সকলবিলাক প্রত্যাহ্বান নেওচি আপনাদেরকে যে ইমান ধুনিয়াকে অর্গানাইজ করেছে নিশ্চয় অসমৰ প্রতি থকা আপনাদের মরম ভালপোৱা। অ এবসলুটলি, এইখিনি মানে গোটেই অসমৰ প্ৰতি যোনখিনি মৰম থাকে সেইখিনি আমাক ডেষ্ট ড্ৰাইভ, আৰু সেইটো কাৰণে আমি অম্লান মই আৰু আমাৰ ইয়াৰ যোনখিনি ভেনকুভাৰবাসী যোনখিনি অসমীয়া মানুহ আছে আমি সকলোৱে একেলগে ক'লোঁ যে ছিয়াটলত একচুৱেলি 2016ত আমি যেতিয়া ছিয়াটল কনভেনশ্যনত গৈছিলোঁ তেতিয়া অম্লানহঁতৰ লগত চবেই আমি বহি পেলাই চালোঁ, ভাবিলোঁ যে আমিও কৰোঁ, আমাৰো কাৰণ ল'ৰা ছোৱালীৰ কাৰণে ইটছ ভেৰি ইম্পৰ্টেণ্ট, তাহাঁতৰ কাৰণে মানে দৰকাৰ, নহ'লে আমাৰ অসমৰ যোনখিনি সংস্কৃতি আছে তাহাঁতি যোনখিনি মানে নাজানিব, চ' ডেটছ ৱাই উই ডিচাইডেড ন ইয়াত কৰোঁ, এণ্ড দেন ডেট ৱাজ এ ড্ৰাইভ ফৰ আছ। এই আসাম কনভেনশনে হৈছে আমাৰ এটা প্লেটফৰ্ম য'ত নেকি আমি সকলোৱে লগ পাই পেলাই আমাৰ অসমীয়া সংস্কৃতি আৰু কালচাৰ এক্সচেঞ্জ কৰিব পাৰোঁ। ইয়াতে অকল অসমীয়াই নহয়, আমাৰ বাহিৰৰ অসমৰ অনা অসমীয়া মানুহ আছে, তেওঁলোককো আমি দেখুৱাওঁ যে আমাৰ সংস্কৃতি কি, আৰু আমাৰ আজি চিফ গেষ্ট আৰু গেষ্ট আছিলে আমাৰ বাহিৰা অনা অসমীয়া, চ' তেওঁলোকে আহি পেলাই দেখা পায় আৰু তেওঁলোকে এইবিলাক প্ৰকাশ কৰিব বাহিৰত, কথা পাতিব বেলেগৰ লগত, আমাক ইনভাইট কৰিছে আমাৰ অসমীয়া সংস্কৃতি চাবলৈ বিচাৰিছে বেলেগ বেলেগ অনুষ্ঠানত, চ' এইটো এটা আমাৰ কাৰণে খুব এটা গৌৰৱৰ কথা আমি যে এটা পাতিব পাৰিছোঁ ভেংকুভাৰত প্ৰথমবাৰৰ বাবে 40তম অসম অভিৱৰ্তন ইয়াতে পাতিছোঁ, চ' আমি ভাবিছোঁ যে আমি আমাৰ এইটো ড্ৰাইভৰ পৰা আমাৰ পিছত আহি থকা উদীয়মান ডেকাসকলে আগত আকৌ এনেকুৱা ধৰণৰ কনভেনশ্যন বা আমাৰ অসমীয়া সংস্কৃতি আগবঢ়াবলৈ সক্ষম হ'ব। সুদূৰ কানাডাত চলি থকা 40 সংখ্যক অসম অভিৱৰ্তনৰ বিভিন্ন পাহৰিব নোৱাৰা মুহূৰ্ত আৰু জুবিন গাৰ্গ আৰু কল্পনা পাটোৱাৰীৰ গীতৰ অনুষ্ঠান। মোর মন
ভাল লাগিছে আকো এবছৰৰ পাছত এনেকে খুবে ভাল লাগে আমি হদাই মানে আকো নেক্সট ইয়াৰ কাৰণে ৰৈ থাকো হে খোৱা লাগিলে আকো কিটা কোড হ'ব খুব ভাল লাগে গুটে মানুহখিনিকে লগ পাও মানে কথা খেখে নহয় আমাৰ আৰু মানে ইয়া উই অলৱেজ লুক ফৰৱাৰ্ড টু দ্য নেক্সট ইয়াৰ খুব ভাল লাগে মানে প্ৰতিক বহুত বছৰ পৰা আহি আছো কনভেনশ্যন আৰু মানে খুব এনজয় কৰোঁ আৰু আপোনালোক ক'ত থাকে অসমৰ কি কথা বেছিকৈ মনত মই কেলগেৰীত থাকোঁ কেনেডাৰ অসমৰ কি কথা মনত পৰে মোৰ সৰুকালৰ মনত পৰে ছচাইটি এখনতে আমাৰ সদায় থাকে সেইটো বস্তু ইয়াত নাপাওঁ আমি আমি সেইকাৰণে বিচাৰোঁ যে আমাৰ অসমীয়া মানুহখিনি এখন ছচাইটি বনাই লওঁ আৰু মাহঁতক মিছ কৰোঁ খোৱাবিলাক মিছ কৰোঁ এভৰিথিং আই মিছ ফ্ৰম আছাম ইয়াত মাছৰ টেঙা বনাই খাইনে নাখায় একদম খাওঁ বঢ়িয়া খাওঁ আমি অসমীয়া ধুনীয়া বিহু পাতোঁ আমি কণী ভঙা কণী যুঁজ এইবিলাক চব কৰোঁ চব আমি চেষ্টা কৰোঁ আৰু চবখিনি কৰিবৰ কাৰণে অসমৰ যিখিনি আমি মিছ কৰোঁ গোটেইখিনি কৰিব চেষ্টা কৰোঁ আপুনি ক'ৰ পৰা আহিছে আমি ছেন হোজেৰ পৰা আহিছোঁ কেলিফৰ্ণিয়া এনে গুৱাহাটী অসমৰ ক'ত অসমত আমাৰ ঘৰ পাঠশালাত হয় পাঠশালা হ'ল মোৰ ইয়াতে বহুত বছৰে হ'ল ইউ এছত থকা 14 বছৰে হ'ল কিন্তু এইবাৰ আমি ফাৰ্ষ্ট আহিছোঁ কনভেনশ্যনত মই বৰপেটা ৰোডৰ আৰু মই বিয়া হৈছোঁ পাঠশালাৰ আৰু আমি মই ইয়াতে আহিছোঁ আৰু ছেন হোজেত থাকোঁ আমি আৰু ইয়া এই মোৰ ছোৱালী ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াতে তাইক লৈ আৰু আছাম কনভেনশ্যনৰ আমাৰ ফাৰ্ষ্ট টাইম আৰু সেয়াই আৰু আহি চবকে লগ পালোঁ আৰু বিভিন্ন জেগাৰ এহেঁত আহিলে ডেনভাৰৰ পৰা আমি আহিলোঁ ছেন হোজেৰ পৰা চ' ইমান বছৰ মূৰত লগ পাইছোঁ ভাল লাগিছে সেয়াই আৰু আৰু মানুহবোৰ লগ পালোঁ ছেকেণ্ড জেনেৰেশ্যনলৈ এই অসমীয়া কালচাৰটো লৈ যাব আপোনালোকে পাৰিব বুলি ভাবে এইটোৱে নিশ্চয় ইন দ্য চেন্স আমাৰ বছৰে বছৰে ইয়াত যিটো অনুষ্ঠান হয় তাতে যদি আমাৰ ল'ৰা ছোৱালীবিলাককো অলপ ইনভল্ভ কৰি যদি তেওঁলোকে কিবা মানে ফাৰ্ষ্ট অফ অল অসমীয়াবিলাকৰ লগত মিক্স আপ হ'ব পাৰে আৰু শিকিব পাৰে ইজনে সিজনৰ পৰা আৰু মা দেউতাকৰ পৰা বা মা দেউত লগৰ মা দেউতাকৰ লগৰ মানুহখিনিৰ পৰাও কথা শিকিব পাৰে চ' দে ডেফিনেটলি ইয়াত ইনভল্ভ কৰিব পাৰিলে আমাৰ ল'ৰা ছোৱালীবিলাকে অসমীয়া সংস্কৃতিৰ লগত এটা অৰিজিনেল মোৰ জন্ম যোৰহাটত আৰু আজিকালি আমাৰ মোৰ মা দেউতা বা ঘৰৰ মানুহখিনি গুৱাহাটীত আছে ইয়াং জেনেৰেশ্যনে কিমান অসমীয়াটো ধৰি ৰাখিব পাৰিব বুলি ভালেখিনি ধৰি ৰাখিব পাৰিব মই বুলি ভাবোঁ কাৰণ আমি সদায় ইয়াং জেনেৰেশ্যনৰ লগত অসমীয়াতে কথা পাতোঁ ঘৰত যিমান পাৰোঁ অসমীয়াতে ক'বলৈ চেষ্টা কৰোঁ ককা দেউতা খুৰা খুৰী এইবোৰ সেইবোৰ নাম হওক জানে এই অলপ ডিফিকাল্ট হয় বাকী অলপ ফেৰি বহুত দ্বীপত গ'লে অলপ অলপ ডিফিকাল্ট হয় বাট ভালেখিনি ক'ব পাৰে আপোনালোকক আমি দেখুৱাই আছোঁ ভেংকুভাৰ কানাডাত অনুষ্ঠিত হৈ থকা 40 সংখ্যক অসম কনভেনশ্যনৰ সকলো দিশ আহক এবাৰ আমি সাংস্কৃতিক অনুষ্ঠানৰ মাজলৈ যাওঁ বই থামারো রে ও বই থামারো বই থামারো রে ও বাই তার ভাই আরে আর ধারিয়া বই থামারে যায় রে মারিয়া যায় রে ভৌগোলিক দূৰত্বই কেতিয়াও কমাব নোৱাৰে নিজৰ মাতৃভূমিৰ প্ৰতি থকা মৰম আন্তৰিকতা আৰু নিজৰ কৃষ্টি সংস্কৃতি সাহিত্যৰ প্ৰতি থকা হেঁপাহ আৰু শ্ৰদ্ধা তাকেই প্ৰমাণ কৰিছে 40 সংখ্যক অসম অভিৱৰ্তনত সমবেত হোৱা অসমীয়াসকলে আৰু এই অসমীয়াসকলৰ মাজত সম্পূৰ্ণ গৱেষণালব্ধ থলুৱা মাটিৰ সুৰেৰে সমৃদ্ধ গীতেৰে আপ্লুত কৰিছিল শিল্পী কল্পনা পাটোৱাৰীয়ে আহক কল্পনা পাটোৱাৰীৰ গীতৰ মাজলৈ যাওঁ প্ৰথম দেখাৰ বাকী চাৰে জোৱালী
তোমার নাচি করো ধেমালি, হে লক্ষ্মী নহয় মোরে নাম জামেলি, লক্ষ্মী নহয় মোরে নাম জামেলি। ছোট ছোট ছোকড়ি, বড় বড় টকড়ি, নরম সবুজ পাতা তলে ডক ডক, জওয়ান বুড়ার আখি দেখ করে লক লক, ছোট ছোট বুক খানা করে ধক ধক, কি ভাবিস ওই আমার সাহেলি, মন রাখ মোর নাম চামেলি। আসিলে কোনো মামুলু পাক এসে আমি বিহু গাব জানু, সরিম গয় তোমারে নু হরিরত, তোমারে নু হরিরত, মাখি হইনু করিম গই গাল।
ৰহুম পিছল মাতি লাহে লাহে দিবা পাও আজুবি নন্দ ঘৰে যাও ঘন বৰষুণ পিছল মাতি লাহে লাহে দিবা পাও আজুবি নন্দ ঘৰে যাও ভেংকুপাৰত অনুষ্ঠিত হৈ থকা চল্লিশ সংখ্যক অসম অভিৱৰ্তনত কেৱল গীত মাত কলা সংস্কৃতিয়ে নহয় অসমীয়া পৰম্পৰাগত সাজপাৰক বিশ্বৰ মানচিত্ৰলৈ লৈ যাবৰ বাবেও কেইবাগৰাকীও ডিজাইনাৰে তৈয়াৰ কৰা সাজপাৰৰ ইয়াত এক বিশেষ ফেশ্বন শ্ব' অনুষ্ঠিত হৈছে আৰু ভেংকুপাৰত থকা আমেৰিকাৰ বিভিন্ন স্থানৰ পৰা অহা প্ৰৱাসী অসমীয়াসকল তেওঁলোকৰ উত্তৰ প্ৰজন্মৰ ল'ৰা ছোৱালী তেওঁলোকৰ সন্তানসকল সকলোৱে মিলি পৰম্পৰাগত সাজপাৰ পৰিধান কৰিছে আৰু তেওঁলোকে এটা খুব সুন্দৰ ফেশ্বন শ্ব'ত খোজকাঢ়ি বিশ্বৰ মানচিত্ৰলৈ অসমীয়া চহকী যি শিপিনীৰ হাতৰ কাৰুকাৰ্য আছে ফেশ্বন ডিজাইনাৰসকলৰ হাতত সি আকৌ প্ৰাণ পাই উঠিছে আৰু এই আপোনালোকে নিশ্চয় দেখিছে সকলোৱে খুব আনন্দৰে অংশগ্ৰহণ কৰিছে এই ফেশ্বন শ্ব'টোত আৰু ইয়াত সম্পূৰ্ণ আমাৰ থলুৱা সাজপাৰক নতুন ধৰণেৰে গঢ়ি তুলিবলৈ চেষ্টা কৰা হৈছে গৰিমা শইকীয়া গাৰ্গ মেঘালী দাস আৰু জিতুমণি তেৰণ তিনিগৰাকী ডিজাইনাৰৰ কাপোৰ আজি ইয়াত প্ৰদৰ্শিত হৈছে আৰু ইয়াত শ্ব' ষ্টপাৰ হিচাপে অংশগ্ৰহণ কৰিছে সেইটো গুৰুত্বপূৰ্ণ ডাঙৰ কথা জুবিন গাৰ্গে আৰু মানে কি মেইন কথা হৈছে গোটেই জিতুমণি গৰিমা মেঘালী চবেই মিলি পেলাই মেইন ড্ৰেছটো বনাইছে ছায়া মনেৰে এইটো ড্ৰেছ কোনো নেদেখে ক'তো এইটো ক'তো পৃথিৱীত ক'তো কিনিবলৈ নাপায় আৰু যদি লাগে মোৰ তাত অভিনয়ত আহিলে হ'ল ৰাজগড় 2 নং বাইলৰ অপজিটত এইটো ড্ৰেছ কিনিবলৈ পাব তাত এইটো এইটো ছায়া মনে পিন্ধে আৰু আপোনালোকে পিন্ধিব পাৰিব আপোনালোকে ইয়াত যি ফেশ্বন শ্ব' অনুষ্ঠিত কৰিলে নিশ্চয় ইয়ে আমাৰ সাজ পোছাকখিনিক বিশ্বৰ মানচিত্ৰলৈ লৈ যোৱাত সহায় কৰিব নিশ্চয় এতিয়া অসমীয়া সাজপাৰে ইতিমধ্যে বহুখিনি প্ৰাধান্য লাভ কৰিছে বহুখিনি মানুহৰ মাজত সমাদৰ লাভ কৰিছে গতিকে আৰু যিটো মুগা আমাৰ এতিয়া এৰি মোৰ আচলতে এতিয়া মই মেঘালীবাৰ কাপোৰ পিন্ধি আছোঁ জুবিনো আমি মেঘালীবাৰ ছিকুৱেঞ্চৰ কাৰণে ৰেডি হৈছোঁ মোৰ দুটা ছিকুৱেঞ্চ শেষ হ'ল মই এৰি মুগা পাত আমি গোটেইখিনি আমি ইয়াত প্ৰদৰ্শন কৰিছিলোঁ আৰু তাৰ উপৰিও তাক বিভিন্ন ধৰণে ফিউজন ৰূপতো মই দুটা ছিকুৱেঞ্চ কৰিলোঁ এটা টিনেজাৰৰ কাৰণে আৰু এটা আমাৰ পৰম্পৰাগত সাজপাৰৰ আৰু গতিকে দুয়োটা ধৰণে যাতে সমাদৃত হয় সকলোৰে মাজত সেই কথাটো আমি মনত ৰাখি পেলাই আমি সাজপাৰখিনি বনাব লাগিব কাৰণ আমাৰ পৰম্পৰাগত সাজপাৰটো সকলোৰে বাবে ইমানখিনি সহজলভ্যও নহ'ব পাৰে বা সহজে পিন্ধিব পৰাও নহ'ব পাৰে গতিকে তেওঁলোকৰ কাৰণে যিখিনি সহজ হয় তেওঁলোকে কেনেকৈ কেৰি কৰিব পাৰে তেনেকুৱা কথাবোৰ আমি মনত ৰাখি পেলাই যদি আমি সাজপাৰবোৰ তৈয়াৰ কৰোঁ তেতিয়াহ'লে সকলোৱে সেয়া পিন্ধিব পাৰিব এইবাৰ মই এৰি দেখুৱাইছোঁ পাত আৰু যিখিনি আমাৰ তাৰে থলুৱা সাজপাৰ সেইখিনি থেংক ইউ এণ্ড ধন্যবাদ জুবিন আৰু শ্ৰেয়া ইয়াং জেনেৰেশ্যনৰ চবতকৈ ডাঙৰ কথা খুব এই এই যোনটো ফেশ্বন শ্ব'ৰ জৰিয়তে আপোনালোকে নিশ্চয় মানে ইয়াং জেনেৰেশ্যনেও আমাৰ নিজৰ পৰম্পৰাগত সাজটো ল'ব Any time I have to wear any Indian clothes, hodai moi mekhela sadar pinhu because I love ahomia kapur and like I want to keep wearing it. Okol ahomote enekwa bostu pai, so hekarne moi hodai pinhu enekwa. Ami akha korim ahomor ditiyo projonmo. Aro kenuka lagile? Khub bhal lagise.
খুব ভাল লাগিছে। মেখেলা চাদৰ ইমান ভাল পাওঁ, ইমান ভাল পাওঁ মানে। আৰু মানে আমি এইযোৰ পিন্ধি গ'লে ইণ্ডিয়ান মানে গেডাৰিঙত বেলেগতো ষ্টেণ্ডাৰ্ড হয়, ইণ্ডিয়ান গেডাৰিঙতো ইনফেক্ট ষ্টেণ্ডাৰ্ড হয়। দে মানে ইহঁতে কয় এইটো মানে চিল্কটো, আমি চিল্ক এম্পৰিয়ামৰ কথা কওঁ ইণ্ডিয়াৰ, আমি কওঁ আমাৰ মুগাৰ মানে যোনটো গল্ডেন থ্ৰেড আৰু হোৱাইট থ্ৰেড দুটা পায়। এণ্ড ইহঁতে কিউৰিয়াচিটি বাঢ়ে, ইভেন মানে বাহিৰৰ মানুহ, ইনফেক্ট আউটচাইড অসমৰ মানুহেও দে ৱান টু ন' ম'ৰ এবাউট ইট, আৰু আমিও স্প্ৰেড কৰোঁ। চ' মানে along with us mane amar younger generation they are looking forward, it's a very bright future, so Mekhela Chadar and we are proud of it. ইঠাৰৰে সতে নীলা নীলা আবেশৰে সতে বিচাৰি ও কোমল কোমল কুকুলৰে কুবাক যাছে মাথো ধৰণীকে অনুৰাগ ও কুৱলীৰে খাবতা খাবতী ও কেৱালীৰে মধুময় জোনাকী চেঁচা চেঁচা কৈ শাৰদী কৈ পাবলে ঠিকনা ও এজাৰ তৰা ও মনৰ দুৱাৰ ও ইপাৰ সিপাৰ আনাৰ সভাপতি আছে। প্ৰতি বছৰে আপোনালোকে বিভিন্ন স্থানত কনভেনশ্যন অনুষ্ঠিত কৰে,
সাংস্কৃতিক বিভিন্ন কার্যসূচী করে, সাহিত্যর চর্চা করে আর চেষ্টা করে যে দ্বিতীয় প্রজন্মলে লো যাবলে আজিও আপনার বৈঠক অনুষ্ঠিত হয়েছিল আনাই এই কনভেনশন খন পাতি অসমৰ যেটো কালচাৰ আৰু সেইখিনি ঐতিহ্যটো আমি কন্টিনিউ কৰি ৰাখিম। কিন্তু তাৰ লগতে আমি কিছুমান সৰু সৰু প্ৰজেক্টো ল'বলৈ আৰম্ভ কৰিছোঁ, এইটো নকৰা নহয়। আমি কিছুমান এৱাৰ্ড দিলোঁ, কিছুমান কি কয় কম্পিটিশ্যন পাতোঁ, আৰু এইবাৰ এটা কৰিছোঁ কি আমি অসমীয়াৰ পৰা ইংলিছ, ইংলিছৰ পৰা অসমীয়া এটা এপ এটা আমি বনাইছোঁ। সেইটো ডাউন টাউন ইউনিভাৰ্চিটিৰ লগত আমি কৰি পেলাই ফাৰ্ষ্ট ফেজটো আমি কৰিলোঁ, এটা ছেকেণ্ড ফেজলৈকে যাব। সো এটা ডাঙৰ প্ৰজেক্ট ফ্ৰম আনাৰ পৰা। বহুত যথেষ্ট প্ৰত্যাহ্বানো আছিল, কিন্তু তথাপি আপোনালোকৰ সফলভাৱে অনুষ্ঠিত হৈ গ'ল বুলিয়ে কৈছোঁ। এইটো ডাঙৰ ৰিলিফ এটা আৰু ইমান ডাঙৰ এটা অৰ্গেনাইজেশ্যনৰ মানে আনা আফনা আস্থাই যোনখিনি আমাৰ ছাপোৰ্ট দিয়ে, দেটছ এমেজিং। আৰু আজি মিটিঙত যোনখন আনাৰ মিটিঙত আমি ইনিচিয়েটিভছবিলাক গম পালোঁ, দ'জ আৰ ৰিয়েলি গুড। আৰু আমাৰ এই কনভেনশ্যনখনতে দেট ইজ দ্য অপৰচুনিটি, আমি ইয়াৰ মানুহবিলাক বাহিৰৰ মান সৰু কমিউনিটি এটা হ'লে আমি জানিব পাৰোঁ যে কি কৰি থাকে আৰু কেনেকৈ হেল্প কৰিব পাৰে। এতিয়া আপোনাৰ নিচিনা এছ'চিয়েশ্যনৰ থ্ৰুৱেদি আমি কেনেকৈ ছাপৰ্ট কৰিব পাৰোঁ ইণ্ডিয়াৰ, অসমৰ কিছুমান এইবিলাক কামত। সেইটো কাৰণে দিছ ইজ ইয়াৰ এনেকুৱা নহ'লে মানে আমাৰ সৰু ল'ৰা ছোৱালী যোনটো আমাৰ নেক্সট জেনেৰেশ্যন, দে উড নেভাৰ এভাৰ নো। আমি খুব সফল কনভেনশ্যন হ'ল আৰু আমাৰ উদ্দেশ্যটো আছিলে যে আমি অসমৰ সংস্কৃতি আদান প্ৰদান কৰোঁ ইয়াতে, আৰু ওচৰ চুবুৰীয়া যিবোৰ আমাৰ ৰাজ্য আছে আৰু চহৰ আছে তেওঁলোকৰ মানুহবিলাকে যাতে জানে অসমক, আৰু তাৰ উপৰি আমাৰ ল'ৰা ছোৱালীবিলাক, আমাৰ উঠি অহা ডেকাসকলে যাতে সকলো ধৰণৰ কি কি কাম হৈ আছে অসমত আনা আফনা আৰু আচনাৰ জৰিয়তে আমাৰ অসমীয়া সংস্কৃতি বা তাৰ বিষয়ে বহুতখিনি জানিব পাৰিছে। চ' আমি অতি আনন্দিত যে আমি সফলভাৱে এইটো কণ্ডাক্ট কৰিব পাৰিলোঁ। লাহে দুই বেলি গৈ জাগৈ যাবৰে হৈ মনে মোৰ প্ৰিয়াক হেঁপাক ওলাবৰ হ'ল নারা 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 ন
एक ऊंचा लंबा कद दूजा सोनी वे तू हद एक ऊंचा लंबा कद दूजा सोनी वे तू हद तीजा रूप तेरा चम चम कर दाने मैं वे तेरे दिल वते मर दानी ओ ओ ओ ओ ओ मैं वे तेरे दिल वते मर दानी मैंने चक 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 तुझे तक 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 मैंने चक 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 तुझे तक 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 कान उमरो दया है भर दाने मैं वे तेरे दिल वते मर दानी ओ ओ ओ ओ मैं वे तेरे दिल वते मर दानी गालों का है रंग गुलाबी तू कहा कि मैं पंजाबी चांद में दाग है लेकिन गुड़िए तुझ में कोई नहीं खराबी याते हो होगा तेरा गुड लक दिल मेरे लिए रख होगा तेरा गुड लक दिल मेरे लिए रख होगा तेरा गुड लक दिल मेरे लिए रख तू ही यारा तू ही मेरा दिल जाने मैं वे तेरे दिल वते मर जानी ओ ओ ओ ओ मैं वे तेरे दिल वते मर जानी এতিয়া আমি আছোঁ ভেংকুভাৰৰ ৰোয়িং ক্লাবত আপোনালোকে দেখিছে এটা সুন্দৰ ছবি ইয়াৰ পৰা গোটেই ভেংকুভাৰ চহৰখন দেখা পোৱা যায় আৰু দেখিছোঁৱে পটককে আপোনালোকক ইয়াতে মানুহে খুব চিম্পল খুব সহজভাৱে বিয়া পাতে সেই এখন বিয়াও হৈ আছে বৰ ধুনীয়া এটা ঠাইলৈ আমি আহিছোঁ মই আমি যদি অকণমান ঠাইখিনি এক্সপ্ল'ৰ কৰিব পাৰোঁ মই মিউজিকৰ মানুহ দুজন যিহেতু মই এলএৰ পৰাও আহিছে লছ এঞ্জেলছৰ পৰা শ্ৰমিকদা শ্ৰমিকদা অসমৰ আপোনাৰ ক'ত শ্ৰমিকদা ঘৰ হেল্ল' মোৰ ঘৰ এলএত এলএ চবৰবোৰত হয় আই হেভ বিন লিভিং দেয়াৰ ফৰ লাষ্ট 14 ইয়াৰ্ছ চ' এণ্ড আই কেম হিয়াৰ টু ভেনকুভাৰ টু এটেণ্ড চাম কনভেনশ্যন এণ্ড জুবিন ইজ এ ভেৰি গুড ফ্ৰেণ্ড অফ মাইণ্ড অঁ দিছ ইজ দ্য চিটি অফ ভেনকুভাৰ আৰু এইটো ভেনকুভাৰ ৰোয়িং ক্লাব ইয়াতে মানুহে মেম্বাৰ্ছ হয় আৰু ৰোয়িং ক্লাছেছ লয় বোটছবিলাক ৰেণ্ট কৰে আৰু এই চিটিখন ভেনকুভাৰ চিটিখন ইজ ওৱান অফ দ্য মষ্ট বিউটিফুল চিটিজ ইন নৰ্থ আমেৰিকা চাৰিওফালে মাউণ্টেইনছ আছে লেকছ আছে আৰু ফ্লেট ধুনীয়া গাৰ্ডেনছ আছে বহুত চ' ইটছ কনচিডাৰ্ড ওৱান অফ দ্য মষ্ট বিউটিফুল চিটিজ গোটেই নৰ্থ আমেৰিকাত চ' উই আৰ ভেৰি লাকি দেট দ্য কনভেনশ্যনখন এইবাৰৰ কনভেনশ্যনখন ইয়াতে হৈছে আৰু আমি ধুনীয়া চিটিখনো চাবলৈ আহিব পাৰিছোঁ সেই হেৰিতে মিউজিকটো ইজু সিটোৰ লগত মানুহে কয় যে নকল কৰিছে নকল নহয় কিন্তু প্ৰভাৱিতটো মানুহে হ'বই পাৰে ৱৰ্ল্ড মিউজিকৰ যিটো ধাৰা আৰু অসমীয়া সংগীতৰ যিটো ধাৰা চব এক কিমান ছেটিছফাই আপোনালোক নিজে সেই কম্পেয়াৰ কৰিলে সেইটো চবতে থাকে সেইটো আৰু সেইটোৰ মিউজিক সদায় ইটোৱে এইটো সেইটোক ইমপ্ৰেছ কৰে ইভেন বিথোভেনো মজাৰ্টক শুনি ভাল পাইছিলে তাৰপিছত তেওঁ মিউজিক কৰিছিলে চ' ইটছ লাইক দেট এতিয়া এটা কথা হ'ব ইয়াৰে মানে মিউজিক কৰিছে ৰাধাকে চেহনা জ্বলে সেইটো একদম টোকাই গীত আমাৰ যদি ভালকৈ শুনে গোটেই আমাৰ ওজাপালিৰ যিটো তেওঁ শুনিছিলে আৰু বা মই যেতিয়া লগ পাইছিলোঁ মই কিছুমান কেছেট দিছিলোঁ তেওঁক তাৰপৰা চাগে প্ৰভাৱান্বিত হ'ল চ' মিউজিক ইজ লাইক দেট মিউজিক শ্বুড ফ্ল' মিউজিক নহ'লে ষ্টেটিক হৈ যাব পুখুৰীৰ যিটো বস্তু পুখুৰী নহয় মিউজিক মিউজিক সদায় নদীৰ নিচিনা হ'ব লাগে গৈ থাকিব লাগে বেলেগ বেলেগ বস্তু পাব তাক ল'ব তাক বিচাৰিব মানুহেও বিচাৰে আৰু একেধৰণৰ মিউজিক যদি চলিয়ে থাকে আৰু 20 বছৰ 30 বছৰ তেতিয়া মানুহ অভিয়াছলি মানে মানুহ বোৰ হৈ যাব যিটো এতিয়া বলিউডত হৈছে ষ্টেটিক হৈ গ'ল এতিয়া বলিউড মিউজিক চ' ইটছ এ টাইম টু ব্ৰেক ইট মোৰ মতে ইনফেক্ট উইকিপিডিয়া গ'লেও যদি চাৰ্চ কৰে ৱৰ্ল্ড মিউজিক ইজ ৰুট মিউজিক অনলি এণ্ড ৰুট মিউজিক ইজ ফ'ক আৰু প্ৰত্যেক মই যে ক'লোঁ বিভিন্ন বেলেগ বেলেগ মাটিৰ বেলেগ বেলেগ গোন্ধ আৰু তাত কম্পেৰিজনৰ কথা নাহে
সেই মাটিখিনি যেনেকৈ মই যদি আমাৰ মই যদি বিহাৰৰ কথা কওঁ, মই বিহাৰত দেখিছোঁ, মইতো বাহিৰৰ পৰা গৈছোঁ, তো তাত মই প্ৰত্যেকটো গীতৰ মানে নেক্সট চংটো দুটাৰ এই তিনি নম্বৰ গীতটো সদায় পৰদেশ যোনটো এলিমেণ্ট মানে পৰদেশী চয়া ইয়াতো পৰদেশ মে হে কবি মেৰে বল্লম জী ইয়াহ হে মিনছ বিৰহটো সেই পৰদেশীটো বিৰাট শব্দটো বিৰাট বেছি ষ্ট্ৰং। তো তাত কি থাকিল গম পালোঁ যে তাত এমপ্লয়মেণ্টৰ সমস্যা আছে, তাত মাইগ্ৰেশ্যন কণ্টেণ্টটো বিৰাট ষ্ট্ৰং কাৰণ তাৰ মানুহবোৰ চাকৰি বাকৰি নাই কাৰণে সিহঁতে বাহিৰত যাবলৈ বাধ্য, গতিকে ইমান বছৰৰ পৰা চলি আহিছে, গতিকে লোকসংগীততো তাৰ প্ৰভাৱটো আহিছে। মানে পঞ্চতত্ত্বৰ কথাও যদি কওঁ, বেলেগ বেলেগ তত্ত্ব বা তথাপিও একে নেচাৰেল ডিজাৰ্মনি বুলি কয়, এইটো সেই ডিজাৰ্মনিটো ইমান ধুনীয়া মিঠাকৈ ওলাইছে গানটো যে কি খেদা দিনা আচালে চাওঁ নং না চিনং না উবাৰি হৈ গৈ হেংনা। অকণমান গান এটা আমি আজি বেংকুপাৰৰ ইয়াৰ হেয়াত অকণমান শুনো কিবা এটা। ওৰে মাঝি ওৰে মাঝি ও মোৰে মাঝি মেৰে সাজন হৈ ইস পাৰ মই মন মাৰ मैं इस पार ओ मेरे माझी अब की पार ले चल पार ले चल पार मेरे मोरे माझी ओरे माझी ओरे माझी ओ मेरे माझी हेरे माझी यार जीवने दिया जाना I'm not afraid.